নমস্কাৰ, পুনৰ স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত। মই অংকিতা, আৰু এই মুহূৰ্তত আন এক খবৰ আপোনালোকক দিব বিচাৰিছোঁ। কোকৰাঝাৰৰ উপায়ুক্তৰ কাৰ্যালয় এবাৰ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। এগৰাকী আৰক্ষী জোৱানৰ দেহত কভিড-19 পজিটিভ পোৱাৰ পাছতেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আমি পুনৰবাৰ জনাইছোঁ আপোনালোকক, কোকৰাঝাৰৰ উপায়ুক্তৰ কাৰ্যালয় কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। উপায়ুক্তৰ চৰকাৰী বাসভৱনত কৰ্মৰত এগৰাকী আৰক্ষী জোৱান কৰোনাত আক্ৰান্ত হৈছিল। লগতে উপায়ুক্ত কাৰ্যালয়ৰ এগৰাকী কৰ্মচাৰী ললিত চৰকাৰো আক্ৰান্ত হৈছিল কভিড-19ত, আৰু সেইবাবে উপায়ুক্তৰ কাৰ্যালয় কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। আৰু 3 দিনৰ বাবে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে উপায়ুক্ত ভাস্কৰ ফুকনক। আৰু উপায়ুক্তৰ কাৰ্যালয়ৰ কাম কাজ আৱৰ্ত ভৱনৰ পৰা পৰিচালিত হ'ব বুলিও উল্লেখ কৰা হৈছে। জিলাখনত কৰোনাত আক্ৰান্তৰ সংখ্যাই অতিক্ৰম কৰিছে 300ৰ ঘৰ। আৰু উপায়ুক্ত ভাস্কৰ ফুকনক কোৱাৰেণ্টাইন কৰা হৈছে। লগতে কোকৰাঝাৰৰ উপায়ুক্তৰ কাৰ্যালয় কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। এগৰাকী আৰক্ষী জোৱানৰ দেহত কভিড পজিটিভ পোৱা গৈছে। লগতে উপায়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰী ললিত চৰকাৰো আক্ৰান্ত হৈছে কভিড-19ত, আৰু সকলোবোৰ কাম কাজ এতিয়া আৱৰ্ত ভৱনৰ পৰা পৰিচালিত হ'ব বুলি উল্লেখ কৰা হৈছে। জিলাখনত কৰোনাৰ আক্ৰান্তৰ সংখ্যাই অতিক্ৰম কৰিছে 300ৰ ঘৰ।